2024 পেপাৰটো আমি সলভ কৰিম আজি 1 মাৰ্ক কুৱেশ্যনখিনি ফাৰ্ষ্ট কুৱেশ্যনটো চাবা ৰিলেশ্যন আৰ ইন দ্য ছেট অফ পপুলেশ্যন এ অফ এ টাউন এট এ পাৰ্টিকুলাৰ টাইম গিভেন কি দিয়া আছে এক্স ইজ এ হাজবেণ্ড অফ ৱাই ইজ ৰিফ্লেক্সিভ বাট নট চিমেট্ৰিক ট্ৰু অৰ ফল্ছ দিছে ডেফিনেটলি আনচাৰটো কি হ'ব ফল্ছে হ'ব কিয় এক্স যদি ৱাইৰ হাজবেণ্ড হয় ৱাই ইজ নট হাজবেণ্ড অফ এক্স ৱাই হ'ব ন যদি এক্স ৱাইৰ হাজবেণ্ড হয় ৱাই এক্সৰ হাজবেণ্ড কেনেকৈ হ'ব চ' এইটো ফল্ছ হ'ব ঠিক আছে ৰিজন নিলিখিলে হ'ল 1 মাৰ্কৰ কুৱেশ্যন তুমি ডাইৰেক্ট আনচাৰ লিখিলেও মাৰ্কছ পাবাই নেক্সট দিয়া আছে ফাইণ্ড দ্য কণ্ডিশ্যন অফ কোপ্লেনাৰিটি অফ দ্য লাইন দুটা লাইন দিয়া আছে কোপ্লেনাৰিটিৰ কণ্ডিশ্যন হৈছে ঠিক আছে প্লেনটো অলৰেডি নাই বাৰু তোমালোকৰ আঁতৰাই দিয়া হৈছে বাট ষ্টিল ইয়াৰ আনচাৰটো তোমালোকে লিখি ল'বা a2 minus a1 vector dot b1 cross b2 ইয়াৰ ভেলুটো কি হ'ব লাগিব 0 হ'ব লাগিব যদি 0 হয় তেতিয়াহ'লে আমি ক'ম যে লাইন দুটা কি হয় কোপ্লেনাৰ মানে ইহঁতৰ মাজৰ শ্বৰ্টেজ ডিষ্টেঞ্চটো 0 হ'ব তেতিয়া a2 minus a1 dot b1 cross b2 equal to 0 ঠিক আছে নেক্সট দিয়া আছে এছ এটা ছেট দিয়া আছে 1 2 3 4 আমাক কি ওলাব দিছে ইনভাৰ্ছ ওলাব দিছে এফ ইনভাৰ্ছ এফ দিয়া আছে বহুত ইজি হয় এফ ইনভাৰ্ছটো তুমি কি কৰিবা উল্টা লিখি দিবা 1 4 আছে তো 4 1ত যাব 3 2ত যাব 2 3ত যাব আৰু 1 4তে যাব তো আমি ছেমে পালোঁ এফ ইনভাৰ্ছ ইকুৱেল টু এফে পাই গ'লোঁ আমি গোটেইকেইটা এলিমেণ্টে আছে ইয়াত ঠিক আছে এইটো হ'ব নেক্সট এইটো ভাল কুৱেশ্যন হয় এনেকুৱা কুৱেশ্যন আহি থাকে এইবাৰো আহিব পাৰে তো ডিটাৰমিনেণ্ট অফ ফাইন ক'ব দিছে 2 পাৱাৰ n ইনটু a এইটো ফাইন ক'ব দিছে ইয়াৰ অৰ্ডাৰ 2 চ' 2 পাৱাৰ n হোল স্কুৱেৰ বাহিৰলৈ আহিব ইনটু ডিটাৰমিনেণ্ট অফ a তো এইটো হৈ যাব 2 পাৱাৰ টুৱাইছ n আৰু ডিটাৰমিনেণ্ট অফ a যদি আমি ফাইন কৰোঁ বেলেগকৈ কিমান আহিব 1 ইউ 2 মাইনাছ 4 ইনটু 2 8 তো ভেলুটো হ'ব মাইনাছ 6 চ' ইয়াৰ ভেলু হ'ব মাইনাছ 6 তো আনচাৰ হ'ব মাইনাছ 6 ইনটু 2 পাৱাৰ টুৱাইছ n ঠিক আছে চাই ল'বা এইটো ইম্পৰ্টেণ্ট হয় ইয়াত অৰ্ডাৰটো আহি যাব ওপৰত ফাইণ্ড দ্য ছেকেণ্ড অৰ্ডাৰ ডিৰাইভেটিভ অফ দ্য ফাংচন লগ এক্স উইথ ৰেচপেক্ট টু এক্স ঠিক আছে প্ৰথম আমি ডিফাৰেঞ্চিয়েট কৰিম ডি বাই ডি এক্স অফ লগ এক্স এইটো কি হ'ব 1 বাই এক্স এতিয়া আমাক ডি বাই ডি এক্স স্কুৱেৰ অফ লগ এক্স ওলাব দিছে মানে ডাবল ডিফাৰেঞ্চিয়েশ্যন ওলাব দিছে তাৰমানে কি হ'ব ডি বাই ডি এক্স অফ 1 বাই এক্স ওলালে হৈ গ'ল ডি বাই ডি এক্স অফ 1 বাই এক্সৰ ডিফাৰেঞ্চিয়েশ্যন কি হ'ব মাইনাছ 1 বাই এক্স স্কুৱেৰ তো এইটো হ'ল 1 মাৰ্ক ইজি কুৱেশ্যন আহিছিলে লগ এক্সৰ ডাবল ডিফাৰেঞ্চিয়েশ্যন অৰ তোমালোকে এইটো এনেকৈ নিলিখি এই পাৰ্টটো তেনেকৈ নিলিখি কি কৰিবা লেট ৱাই ইকুৱেল টু লগ এক্স এনেকৈ লিখিবা আৰু ইয়াত এনেকৈ লিখিবা ডি স্কুৱেৰ ৱাই আপন ডি এক্স স্কুৱেৰ তেতিয়া বেছি ভাল দেখিব অ'কে ডাইৰেক্ট আনচাৰটো লিখিলেও হ'ব 1 মাৰ্কে আছিলে নেক্সট ফাইণ্ড দ্য মেক্সিমাম ভেলু ইজি কুৱেশ্যন ইফ এনি অফ দ্য ফাংচন ইয়াত এটা ইণ্টাৰভেল দিয়া আছে মাইনাছ 2 পৰা 1 এক্স স্কুৱেৰ দিয়া আছে তো তোমালোকে ডাইৰেক্ট এন পইণ্টকেইটা পুট কৰি দিবা এফ অফ মাইনাছ 2 পুট কৰিলে কি হ'ব মাইনাছ 2 স্কুৱেৰ হুইচ ইজ ইকুৱেল টু 4 আৰু এফ অফ 1 পুট কৰিলে কি পাম আমি 1 পাম চ' মেক্সিমাম অফ
fx ইকুৱেল টু কি হ'ব 4 আৰু 1 ৰ যোনটো ডাঙৰ ভ্যালু হেতু 4 ঠিক আছে ওকে গুড নেক্সট ম্যাক্সিমাম হদিছে আচ্ছা a ভেক্টৰটো দিয়া আছে i cap plus 2 j cap b ভেক্টৰটো দিয়া আছে 2 i cap plus j cap are they equal not equal a b not equal কাৰণ a তোমাৰ i plus 2 j আছে b i জেগাত 2i ইহঁতৰ ম্যাগনিটিউড সেম হ'ব বাট ইহঁতৰ ডাইৰেকশন সেম নহব সেইকাৰণে not equal ঠিক আছে they are not in the same direction so not equal যেনেকৈ ডাইৰেকশন cosine of a যদি আমি চাওঁ তেটো হ'ব 1 2 0 ডাইৰেকশন cosine of b যদি সৰি ডাইৰেকশন ৰেশিও লিখি দিও cosine লিখিব লাগে dr লিখা ডাইৰেকশন ৰেশিও লিখিলে বেছি ভাল হ'ব dr of b কি হ'ব 2 1 0 so দুটা ডাইৰেকশন সেম এ নহয় ডাইৰেকশন ৰেশিও সেম নহয় তো ইকুৱেল হ'বই নোৱাৰে তো আমি নট ইকুৱেল লিখিম ডাইৰেক্ট নট ইকুৱেল লিখিলে হ'ল নেক্সট ডিসটেন্স বিটুইন টু প্লেন তো এটো এতিয়া তোমালোকৰ নাই বাট ষ্টিল চাই লও ইয়াত চোৱা ইয়াৰ 2x plus 3y plus 4z equal to 4 দিয়া আছে আৰু 4x plus 6y plus 8z equal to 12 দিয়া আছে সো দুইডাল প্লেন কি হয় ইয়াত প্যারালাল হয় কাৰণ x ৰ কোএফিচিয়েন্ট গিটা যদি আমি ৰেশিও চাওঁ y আৰু z ৰ চাওঁ সেম হ'ব তো এই কাৰণে ইয়াত কি হ'ব ডিসটেন্স টু কি হ'ব ফৰ্মুলাটো আসলে d2 minus d1 divided by under root a square plus b square plus c square ইয়াত 2 ৰে ডিভাইড কৰিলে আমি কি পাম এটো চোৱা এই 2x plus 3y plus 4z equal to 4 আৰু ইটুক 2 ৰে ডিভাইড কৰিলে 2x plus 3y plus 4z equal to 6 তো ইয়াত d2 ভ্যালু কিমান 6 minus 4 divided by root over 2 square plus 3 square plus 4 square তো এটো আমি সিম্পলিফাই কৰিলে 6 minus 4 আমি পাই যাম 2 পাই যাম আৰু divided by root over এটো হৈ যাব 4 plus 9 plus 16 তো 29 ঠিক আছে এটো মই কৰি দিছো বাট এটো কোৱেশ্চন একো ইম্পৰ্টেন্স নাই কাৰণ এতিয়া তোমাৰ সিলেবাস এটো টপিকে নাই তো এটো ক্যান্সেল কৰি দিব পাৰা ডাইৰেক্টলি Next question is if A is a non-singular matrix of order 3 cross 3 adjoint of A tar determinant 36 दिया আছে determinant of A बहुत important question এটা formula লিখি লবা adjoint of A determinant কি হয় determinant of A power n minus 1 n কি হয় order তো ইয়াত n ৰ ভ্যালু কিমান 3 দিয়া আছে তো determinant of 3 minus 1 तो यार स्क्वायर वैल्यू किमान दिया আছে 36 तो हमारा डिटरमिनेंट ऑफ a की वो प्लस माइनस 6 रूट ओवर ले ठीक है तो आंसर तो प्लस माइनस 6 होगा ओके नेक्स्ट डेरिवेटिव डिफरेंशिएट sin स्क्वायर x with respect to cos स्क्वायर x তারমানে আমাকে এনেকে দিছে d sin स्क्वायर x divided by d cos square x তো কি হ'ব আমি আগে এনেকে লিখিব পাৰিম d sin square x divided by dx divided by d cos square x dx with respect to x differentiate কৰিলে sin 2x ৰ differentiation হ'ব 2 sin x into sin x ৰ differentiation কি হ'ব cos x আৰু cos square x ৰ differentiation কি হ'ব 2 cos x और cos x और डिफरेंशिएशन होगा माइनस sin x तो sin 2 2 कैंसिल हो जाबो cos x कैंसिल हो sin x कैंसिल हो जाबो तो आंसर तो आइबो -1 ঠিক আছে তো এইটা কোশ্চন আইছিলে 1 মার্ক কোশ্চন আর তো নাই ঠিক আছে তো বাকিখিনি প্র্যাকটিস কৰি থাকা মই আৰু নেক্সট ভিডিওত আৰু কোশ্চনস লৈ আহিম তোমালোকৰ কাৰণে একদিন কনস্ট্যান্টলি গুটেখিনি ভিডিও চাই দিয়া আৰু প্ৰবলেমখিনি সলভ কৰি যোৱা গ্যাৰান্টি 80+ স্কোৰ আহি যাব ঠিক আছে
Thank you everyone.